Welcome to Nice Opening Sasset, Dutta Hong Bat, Studio Magitashri, Protham to cover. Mongol by a Sohonko near Boson Hobot on Holobo, Mikamontri, Dr. Himanta Bissahorma, Nogal Suris, Warahoi, Mukamontri, Sori, Prosar, Puarbago, Nogal, Juriata, Solabo, Prosar, Juria, Episode of Samogri, Dukonko, Hopad, Lobopak. Dorangudalguri, Dilipoikar, Mukamontri, Solabo, Prosar, Dupuria, Prohondia, look at Dorangudalguri, Mukamontri, Nirbason, Prosar, Koribos, Arikonko, Nirbason, Hobot, and Kobra Hongkori, Mukamontri, Koraki, Mongol, Sipatar, Tamulpur, Rongia, Solabo, Prosar. মুখ্যমন্ত্রীৰ হৈতে বিষয়াসকলৰ বৈঠক স্থগিত উজনি আৰু উত্তৰ অসমৰ বিধায়কসকলৰ হৈতে মুখ্যমন্ত্রীৰ বৈঠক আছিল মঙলবাৰে নিকা 9 বজাত বাজপাই ভৱনত হ'ব বৈঠকখন বিধায়কসকলে মুখ্যমন্ত্রীক দাখিল কৰিব গুঠৰ প্ৰতিবেদন হুজাইত ৰাধানগৰ অঞ্চলৰ মুকলি পঠাৰৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য মৃতদেহটো যুগিজান গুছৰা বস্তিৰ আব্দুল হুসেইনৰ বুলি চিনাক্ত মৃতদেহত আঘাতৰ চিহ্ন আছে স্পষ্ট ড্ৰাগছ সেৱন কৰাই লোকজনক দ্ৰুপিত হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ তিয়কৰ ৰাজপথতে দপদপাই জ্বলিল নেনো বাহন এখন তিয়কৰ মহাৰা গাঁৱৰ সমীপৰ ৰাষ্ট্ৰীয় ঘাইপথত চলন্ত অৱস্থাতে এখন টাটা নেনো বাহনত ভস্মীভূত জ্বলি সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে বাহনখনত থকা চালকৰ লগতে এটি কণমানি মৰিগাঁও সমষ্টিৰ বিধায়ক ৰমাকান্ত দেউৰীৰ কুচত উঠাই নাছিলে মন্ত্ৰী পীযুষ হাজৰিকাই মৰিগাঁৱৰ ভূৰ বন্ধাত আজি এখন নিৰ্বাচনী সভাত এনেদৰে মঞ্চতে ৰমাকান্ত দেউৰীৰ কুচত লৈ নাছিলে মন্ত্ৰীগৰাকীয়ে নগর বিজেপি প্রার্থী সুরেশ বড়ার হয়ে নির্বাচনী প্রচার চলে আকৌ এবার মোদী সরকার শীর্ষ গীতটির বিজেপি কর্মকর্তাসকলের সঙ্গে নৃত্য পরিবেশন করলে মন্ত্রীগুলি নগাঁত কেবাখনো নির্বাচনী সভাত অংশগ্রহণ মন্ত্রীগুলির হিঙৰ চৰাঞ্চলত হেলিকপ্টার লৈ নির্বাচনী প্রচার করলে মন্ত্রী পীযুষ হাজরিকায় বিজেপিক ভোট দিয়ক আমি আপনার মাতি দিম প্রতিশ্রুতিরে নগাঁও সমষ্টির প্রার্থী সুরেশ বড়ার হয়ে নির্বাচনী ক্যাম্পেইন মন্ত্রী পীযুষ হাজরিকার বিজেপির প্রার্থী সুরেশ বড়া জয় হব বলে সদম্ভে ঘোষণা করলে মন্ত্রীগুলি হাগ্রামা মহিলারিক তুলা ধুনা প্রমোদ বড়োর হাগ্রামা মহিলারি 17 বছরের বিটিআর খনক যথেষ্ট ক্ষতি করেছে বলে মন্তব্য করে হাগ্রামা মহিলারির কোনো ভ্যালু নাই বলে মন্তব্য প্রমোদ বড়োর বিরোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈৰ হৈ জাগীৰোডত নিৰ্বাচনী প্ৰচাৰ অখিল গগৈ লুৰিণজ্যোতি গগৈ লগতে ভূপেন বৰা 2026ত হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন ৰাজ্য চৰকাৰৰ ব্ৰহ্মপুত্ৰত আৰু 2024ত নৰেন্দ্ৰ মোদী নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰৰ গংগা দলিয়াই নেপেলোৱালৈ ক্ষান্ত নহয় বুলি হুংকাৰ আইটি গুৱাহাটীৰ ছাত্ৰ নিৰুদ্দেশ হৈ আছে সন্ধানহীন ছাত্ৰজন মেকানিকেল ইঞ্জিনিয়াৰিং বিভাগৰ ছাত্ৰ দিৱাকৰ মৰিয়া আৰু বিটেক হস্ত সন্মাসিকৰ ছাত্ৰজনৰ ঘৰ হৈছে ৰাজস্থানৰ আলৱাৰত 9 এপ্ৰিলৰ পৰা আইটি গুৱাহাটীৰ লোহিত ছাত্ৰবাসৰ পৰা সন্ধানহীন হৈ আছে দিৱাকৰ মৰিয়া কণ কণ শিক্ষাৰ্থীক দিব নোৱাৰিব স্কুল বেগৰ বোজা স্কুল বেগৰ ক্ষেত্ৰত নতুন নীতি নিৰ্দেশনা জাৰি কৰিছে শিক্ষা বিভাগে স্কুল বেগৰ ওজন 1.5 কেজিৰ পৰা সৰ্বাধিক 5 কেজিলৈ সীমা নিৰ্ধাৰণ কৰি দিছে শিক্ষা বিভাগে আবকাৰী বিভাগৰ সচিব ইন্দ্ৰেশ্বৰ কলিতাক পুনৰ জেৰা চি এম ভিজিলেন্সৰ আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত অভিযুক্ত বিষয়াগৰাকীয়ে আটকৈ 200 গুণৰো অধিক সম্পত্তিৰ গৰাকী ইন্দ্ৰেশ্বৰ কলিতা বিগত সপ্তাহত দিনজোৰা জেৰাৰ অন্তত যাবলৈ দিয়া হৈছিল বিষয়াগৰাকীক এছ আই সন্তোষ কুমাৰ চৌধুৰীয়ে জামিন আকচৰ বাবে সৰ্বোচ্চ ন্যায়ালয়ত আবেদন চি এম ভিজিলেন্সৰ সন্তোষৰ বিৰুদ্ধে ৰাজ্যৰ কেইবাখনো থানাত ৰুজু হৈ আছে কেইবাটাও গোচৰ পলাতক অৱস্থাত আছে আয় বহিৰ্ভূত গোচৰত অভিযুক্ত আৰক্ষী বিষয়াজন গুৱাহাটীত সক্ৰিয় ফ্লাইং স্কোৱাডৰ দল আৰু মহানগৰীৰ অলিয়ে গলিয়ে চলিছে অভিযানো মহুমবাৰে গুৱাহাটীৰ গণেশগুৰিত এখন বাহনৰ পৰা উদ্ধাৰ হ'ল লাখে লাখে টকা এখন ব্যক্তিগত বাহনৰ পৰা জব্দ কৰা হৈছে প্ৰায় 3 লাখ টকা দক্ষিণ কামৰূপৰ গৰেমাৰীৰ এফ এ আহমেদ কলেজত উত্তপ্ত পৰিস্থিতি মহাবিদ্যালয়খনৰ দৰ্শন বিভাগৰ অধ্যাপক ডক্টৰ সমীৰ আলী আহমেদে এগৰাকী ছাত্ৰীৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ়ি তোলাৰ গুৰুতৰ অভিযোগ সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিল অধ্যাপক আৰু ছাত্ৰীৰ অশ্লীল ভিডিঅ' মহানগৰীৰ বেলতলাত একো বাৰ কাণ্ডৰ নতুন মোৰ ফিট 3 অভিযুক্ত মুকলি কৰি দিলে আৰক্ষীয়ে এজন আৰক্ষী জোৱানক জীৱন্তে জ্বলাই হত্যা কৰাৰ অপচেষ্টা কৰিছিল দলটোৱে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল কিষাণু লহকৰ অংকুৰ দত্ত দেৱকান্ত দেৱনাথক সমগ্ৰ ঘটনাক লৈ ৰহস্যৰ আৱৰ্তত আৰক্ষীৰ ভূমিকা ৰাহুল গান্ধীৰ দুৰ্গত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ৰাহুল গান্ধীৰ সমষ্টি কেৰালাৰ ৱায়নাডত ৰোড শ্বৰে শক্তি প্ৰদৰ্শন কৰিলে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিজেপিৰ প্ৰাৰ্থী তথা কেৰালা বিজেপিৰ ৰাজ্যিক সভাপতি কে সুৰেন্দ্ৰনৰ হৈ প্ৰচাৰ অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ এৰ্ণাকুলামতো মুখ্যমন্ত্ৰীয়ে কৰিলে নিৰ্বাচনী প্ৰচাৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ বিভিন্ন মঞ্চত বাৰে বাৰে ৰাহুল গান্ধীক সমালোচনা কৰি অহা হিমন্ত বিশ্ব শৰ্মাকে বিজেপি ৰাষ্ট্ৰীয় নেতৃত্বই কেৰালাত বিজেপি প্ৰচাৰৰ দায়িত্ব দিছে অসমৰ মুখ্যমন্ত্ৰীৰ ৰোড শ্বত হাজাৰ হাজাৰ লোকৰ অংশগ্ৰহণ প্ৰদ্যুৎ বৰদলৈ পুনৰ কটাক্ষ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই বিজেপিৰ যোগদানৰ বাবে বেলেগৰ ফোনৰ পৰা ফোন কল প্ৰদ্যুৎ বৰদলৈয়ে মুখ্যমন্ত্ৰীগৰাকীক ফোন কৰা বুলি মন্তব্য কৰিছে মন্ত্ৰীগৰাকীয়ে বিজেপিয়ে প্ৰদ্যুতৰ গুৰুত্ব নিদিলে বুলিও মন্তব্য কৰিছে পীযুষ হাজৰিকাই প্ৰদ্যুতক অসমৰ কয়লা চিণ্ডিকেট চলোৱা প্ৰথমজন মানুহ বুলি কৰিলে কটাক্ষ গোচাগাঁৱত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ সভা কোকৰাঝাৰ কংগ্ৰেছৰ প্ৰাৰ্থী গৰ্জন মুছাহাৰীয়ে কৰিমবজাৰত মুকলি কৰিলে নিৰ্বাচনী কাৰ্যালয় আৰু নৱকুমাৰ কৰ্ণিয়াৰ মনোনয়ন খাৰিজ হোৱাত কংগ্ৰেছ লাভান্বিত হ'ব বুলি মন্তব্য কৰিছে গৰ্জন মুছাহাৰীয়ে কোকৰাঝাৰ লোকসভা সমষ্টিৰ বিপিএফলৈ সমৰ্থন গৰিয়ামৰীয়া দেশী জনগোষ্ঠীয় পৰিষদৰ
লোকসভা নির্বাচনের বিটিআর সন্দর্ভত স্থিতি ঘোষণা করেছে সংখ্যালঘু সংগঠনটোয়ে বরপেটা লোকসভা সমষ্টির নির্দলীয় প্রার্থী দুলু আহমেদক দিব সমর্থন হাগ্রা মহিলারির বিপিএফ দলে সংখ্যালঘু মুসলমানের ভোট বিচরাক নৈতিক অধিকার নাই হাগ্রা মহিলারির সংখ্যালঘুর নিরাপত্তার কথা কোয়াটো হাস্যকর বিপিএফ দলের মুরব্বী হাগ্রা মহিলারির বিরুদ্ধে এইদরে সরব হল উত্তর পূর্বাঞ্চলের সংখ্যালঘু ছাত্র ইউনিয়ন চমুকে নেমসু বরাক উপত্যকার বাঙালিসকল খিলঞ্জিয়া ঘোষণার দাবি তৃণমূল কংগ্রেসের সাংসদ সুস্মিতা দেবর নির্বাচনের পিছতে উচ্চতম ন্যায়ালয়ের দ্বারস্থ হওয়ার দিছে হুঙ্কার তৃণমূল কংগ্রেসের নেত্রীগিয়ে শিলচরের নিজা বাসগৃহত সংবাদমেলত এই দাবি উত্থাপন কোকরাঝার সমষ্টির তিনজন প্রার্থী মনোনয়ন প্রত্যাহার জি এস পি ঘনশ্যাম দাস আর দুজন নির্দলীয় প্রার্থীয় প্রত্যাহার করলে মনোনয়ন কোকরাঝার প্রতিদ্বন্দ্বিতাত নামিব মুঠ বারোগী প্রার্থী দেওবারে খারিজ হয়েছিল নবকুমার শরণিয়ার মনোনয়ন নগাঁও ভূপেন বরার নির্বাচনী প্রচার লাহরীঘাট ভুড়াগাঁওত নগাঁও লোকসভা সমষ্টির কংগ্রেস দলের প্রার্থী প্রদ্যুৎ বরদলৈর হয়ে নির্বাচনী সভা অরুণোদয় ফর্মর বাবে মুসলমান লোকে বিজেপি যোগদান করা বলে মন্তব্য প্রদেশ কংগ্রেসের সভাপতিগী জায়গাওত তৃণমূল কংগ্রেসের সভাপতি রিপুণ বরার সংবাদমেল সংবাদমেলত তৃণমূল কংগ্রেসের নির্বাচন কেন্দ্রিক নটা মূল ইস্যু বিষয়ে সদরি করলে রিপুণ বরায় সমষ্টি কেটা তৃণমূল কংগ্রেসের প্রার্থী জয় হলে প্রতিশ্রুতি পূরণের আশ্বাস দিছে রিপুণ বরায় এবার কেন্দ্র ইন্ডিয়া এলায়েন্সে সরকার গঠন করব বলে দাবি কংগ্রেস নেত্রী সুপ্রিয়া শ্রীনেটর আর গুয়াহাটী সংবাদমেল আয়োজন করে দাবি উত্থাপন করলে কংগ্রেসের রাষ্ট্রীয় নেত্রীগিয়ে ফলে এন এস ওয়াই কেন্দ্রীয় নেতৃত্ব সংবাদমেল আয়োজন করে চোখা সমালোচনা করেছে বিজেপি রঙিয়া বিধানসভা সমষ্টির অন্তর্গত সংখ্যালঘু এলাকা একাদীত বিজেপির রাজ্যিক সভাপতি ভবেশ কলিতার নির্বাচনী প্রচার সভা নির্বাচনী সভাত জাতীয় যুব শক্তির সাংগঠনিক সম্পাদক নাজিম আহমেদ সহ পাঁচ শতাধিক নেতা কর্মীয়ে বিজেপিত যোগ দিলে করিমগঞ্জের বিজেপি প্রার্থী কৃপানাথ মাল্লা বিজয় করার লক্ষ্যে গায়ে হয়ে এটা ব্যাপক নির্বাচনী ক্যাম্পেইন করেছে কংগ্রেসের নিলম্বিত বিধায়ক সিদ্দিক আহমেদে নির্বাচনী সভাত অংশ লো কংগ্রেসের ক্রোধার সমালোচনা করেছে সিদ্দিক আহমেদে ধুবুরীত রকিবুল হুসেইনের মারাথন নির্বাচনী প্রচার সৃজন কাম বিধানসভা সমষ্টির লেংটিসিয়া আর লক্ষ্মীগঞ্জ কংগ্রেসের বিশাল সভা কোলকগঞ্জ বিধানসভা সমষ্টির বটেরহাটতো কংগ্রেসের নির্বাচনী প্রচার সভা সভাক বিজেপির কটাক্ষ তীব্রভাবে রকিবুল হুসেইন করিমগঞ্জ জেলার মুখ্য মুন্ড মালাত মন্ত্রী জয়ন্ত মল্ল বরুয়ায় চলালে নির্বাচনী প্রচার সভা প্রায় 700 সংখ্যালঘু কংগ্রেস কর্মী বিজেপি যোগ দিয়ে করিমগঞ্জ লোকসভা সমষ্টির কৃপানাথ মাল্লায় 2 লাখের অধিক ভোটত জয়লাভ করব বলে দাবি করেছে মন্ত্রীগী মুখ্যমন্ত্রী কটাক্ষ রকিবুল হুসেইনের ধুবুরীত মুখ্যমন্ত্রী নির্বাচনী প্রচার চলালে সমষ্টিটোত কংগ্রেসের 1 লাখ ভোট বাড়ি বলে দাবি করলে এসময়ত মিয়ার ভোট নালাগে বলে কোয়া বিজেপির মিয়ালে দরদ বাড়িছে বলেও কটাক্ষ কাজিরঙ্গা লোকসভা সমষ্টি বিজেপির জয় নিশ্চিত বলে দাবি কামাখ্যা প্রসাদ তাসার রাজমলের হেলিকপ্টারখন বিজেপির বলে কংগ্রেসক প্রমাণ করে দেখাবলে প্রত্যাহ্বান কামাখ্যা প্রসাদ তাসার ভোটদানের হার বৃদ্ধিয়ে বিজেপিক লাভান্বিত করব বলে দাবি নগাঁও কংগ্রেস বিজেপির সম্মান রক্ষার যুঁজ প্রথম পর্যায়ের যোরহাটর পিছত এবার কংগ্রেস বিজেপি দুইটা দলের শীর্ষ নেতায় বাহর পাতিছে নগাঁত প্রদ্যুৎ বরদলৈর হয়ে প্রচার ভূপেন বরা আর লুরিণজ্যোতি গগৈয়ের নগাঁত বাহর পাতি সুরেশ বরার হয়ে প্রচার মন্ত্রী পীযুষ হাজরিকার ডিমরিয়াত বিজেপির ব্যাপক নির্বাচনী প্রচার ডিমরিয়ার প্রান্তে প্রান্তে নির্বাচনী প্রচার বিজুলী কলিতা মেধির ডিমরিয়া মণ্ডল সমিতির উদ্যোগত খেত্রী ধুবগুড়ি দোপাতবলীত ব্যাপক নির্বাচনী সভাত অংশ লৈ বিজেপিক ভোট দিয়ার আহ্বান বিজুলী কলিতা মেধির ভূপেন বরাক ভয়টো আখ্যা দিছে শেরমান আলী আহমেদে ভূপেন বরার রাজনীতির বাবে ফিট মানুহ নহয় বলে কটাক্ষ করেছে ধুবুরী সমষ্টির রকিবুল হুসেইনক পরাজিত করার হুঙ্কার কংগ্রেসের নিলম্বিত বিধায়কজনের বরপেটার মনোরঞ্জন তালুকদারের সমর্থন শেরমান আলী আহমেদর গৌরব গগৈ 2026 নির্বাচনের নেতৃত্ব লোলে আহ্বান বিধায়ক শেরমান আলী আহমেদর গৌরবে নেতৃত্ব ললেহে 2026 ভাল ফলাফল হব বলে আশাবাদী শেরমান আলীর যোরহাটর লোকসভা সমষ্টির গৌরব গগৈ জয় হব বলে ভবিষ্যৎবাণী বিধায়কগী কংগ্রেস নেত্রী সুপ্রিয়া শ্রীনাথের নির্বাচনী প্রচার গুয়াহী তুঙ্গত মীরা বরঠাকুরের নির্বাচনী প্রচার সানমারী অভিযান্ত্রিক মহাবিদ্যালয় খেলপথার দুপরিয়া মীরা বরঠাকুরে করলে জনসভা জাগিরোডত কংগ্রেসের অব্যাহত আছে খহনিয়া জাগিরোড ব্লক কংগ্রেসের কোষাধ্যক্ষ প্রতিম গগৈ যোগ দিলে এবার বিজেপির মন্ত্রী পীযুষ হাজরিকার উপস্থিতি যোগদান কার্যসূচী জাগিরোড কংগ্রেসের বলিষ্ঠ কণ্ঠ আছিল প্রতিম গগৈ যোরহাটত তপন গগৈর দাবি জয় হব বলে ক্ষমা করব যোরহাটত তপন গগৈর জয় দাবি করেছে বিধায়ক সুশান্ত বরগোহাঁয়ে যোরহাটত তপন গগৈ 2 লাখ ভোটের ব্যবধানত জয় হব বলে দাবি করেছে ভবিষ্যৎবাণী করেছে বিধায়কজনে থারত ভোটের ব্যবধান 2000 হব বলে দাবি করেছে অখিল গগৈর গৌরবপ্রীতি আর যোরহাটত নির্বাচন খেলার ইচ্ছা আছিল রাইজর দলের গৌরব গগৈর বাবে যোরহাটত এড়ি দিছিল আসনখন অখিল গগৈ টি এম সি আর আপর বিরুদ্ধে সরব অখিল গগৈ তৃণমূল কংগ্রেস আর আপে ইন্ডি জোটের সঙ্গে বিশ্বাসঘাতকতা করেছে বলে মন্তব্য বদরদিন আজমলা বুড়া বাঘ আখি আর রকিবুল হুসেন বুড়া বাঘে মোক খাব নয় বলে মন্তব্য করে বুড়া বাঘর দাঁত বেয়া হয়েছে বলেও করলে কটাক্ষ ধুবুরী লোকসভা সমষ্টির কংগ্রেসের প্রার্থীগীর বদরদিন আজমলের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাকে তীব্র সমালোচনা পুনের সংখ্যালঘু ভোটারক আক্রমণাত্মক বদরদিন আজমল সংখ্যালঘুর ভোট নাপালে হিমন্ত বিশ্ব শর্মায় দিল্লীত সরকার গঠন করব নয় বলে তাৎপর্যপূর্ণ মন্তব্য এ আই ডি এফর সভাপতির মুখ্যমন্ত্রীর বিজেপির মন্ত্রী বিধায়ককেও তীব্র সমালোচনা
গণতন্ত্রৰ বাবে মঙ্গলজনক নহয় নবকুমাৰ হৰণীয়া জাতিগত ভুৱা প্ৰমাণপত্ৰ দি হৰণীয়াই হালনি কৰি থৈ গল হৰণীয়া হানি থৈ গল কলংক আৰু ৰঙিয়াত তীৰ্য মন্তব্য কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই নবহৰণীয়াৰ কোন জনগোষ্ঠীৰ হয় তেওঁ নিজে নাজানে বুলি কৰিলে কটাক্ষ ভৱেশ কলিতাই মঙলবাৰে তামোলপুৰ জিলাৰ নাগৰিজুলিৰ দৰংহু ডালগুৰি বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ আগমনক লৈ বিজেপি অগপ আৰু ইউ পি পি এল দলীয় নেতাকৰ্মীসকলে যুদ্ধক দেখি প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে মীৰা বৰঠাকুৰৰ কটাক্ষ অগপ নেতা মনোজ শইকীয়াৰ গুৱাহাটীৰ মানুহৰ লগত বায়ু পানী মাটিৰ লগত মীৰা বৰঠাকুৰৰ কোনো সম্বন্ধ নাই বুলি দাবী কৰিছে মনোজ শইকীয়া উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰত বিজুলী কলিতা মেধিৰ হৈ নিৰ্বাচনী প্ৰচাৰ কৰিছে মনোজ শইকীয়াই মুকলি কৰিলে কাৰ্যালয় নিৰ্বাচনৰ 26 এপ্ৰিলত ৰাজ্যৰ দ্বিতীয় পৰ্যায়ৰ যিহেতু ভোটগ্ৰহণ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ 85 ঊৰ্ধৰ বয়োজ্যেষ্ঠৰ লগতে বিশেষভাৱে সক্ষম লোকসকলৰ ঘৰে ঘৰে সংগ্ৰহ কৰা হৈছে ভোট মঙলদৈ বিধানসভা সমষ্টিৰ 311গৰাকী বয়োজ্যেষ্ঠ লোকৰ লগতে 203জন বিশেষভাৱে সক্ষম লোকৰ ঘৰে ঘৰে ভোট সংগ্ৰহ কৰা হৈছে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচুৰ তুংগত এতিয়া প্ৰচাৰ অভিযান দৰং ওদালগুৰি লোকসভা নিৰ্বাচনৰ বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ মাৰাথন প্ৰচাৰ অভিনেত্ৰী আঙুৰতা ডেকাই কৰিছে টংলা সমষ্টিৰ বিভিন্ন প্ৰান্তৰত প্ৰচাৰ অভিযান আৰু বিজেপি চৰকাৰৰ উন্নয়নৰ খতিয়ান দি ভোট ভিক্ষা আঙুৰতা ডেকাৰ করিমগঞ্জৰ বদৰপুৰা অখিল গগৈৰ প্ৰচাৰ কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰশিদ আহমেদ চৌধুৰী হৈ প্ৰচাৰ কৰিছে অখিল গগৈ মুখ্যমন্ত্ৰী আৰু এ আই ডি এফ বিধায়ক কৰিমুদ্দিন বৰভূঞাক তীৰ্য ভাষাৰে সমালোচনা অখিল গগৈৰ সভাত অংশগ্ৰহণ কৰিলে কংগ্ৰেছ নেতা ৰকিবুল হুছেইন ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল কংগ্ৰেছক সমালোচনাও কৰে গামোচা পিন্ধিলেও কংগ্ৰেছে সমালোচনা কৰে বুলিও আক্ষেপ প্ৰকাশ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছৰ অসমৰ লোকৰ ভাৱনাৰ প্ৰতি কোনো গুৰুত্ব নাই বুলিও উল্লেখ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে আসাম কে গামোচা কা ব্ৰাণ্ড এম্বেছাডৰ তো খুদ আপকা মোদী হে লেকিন ভাই জো ভানো কংগ্ৰেছ কো দেশ কি বিৰাসত ইছে ভি দিক্কত হে মই আসাম কে স্থানীয় পৰম্পৰাও কে কপড়ে পেন লেতা হু তো কংগ্ৰেছ ৱালে মজাক উড়াতে হে কংগ্ৰেছ কো আসাম কে লোগো কি ভাৱনাও কি কোই পৰৱা নহি হে সাথিও হামাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা জি असम के विकास के लिए इतनी मेहनत करते हैं कि यहाँ कांग्रेस का स्कोप ही खत्म हो गया है আনহাতে অসমৰ থলুৱা খাদ্য খাৰ ভাতক লৈ প্ৰশংসাৰে উপচাই পেলালে প্ৰধানমন্ত্ৰীয়ে ভাষণত মোদীয়ে কয় অসমৰ খাৰ ভাতক কেনেকৈ পাহৰিম অসমীয়া সকলোৱে কয় খাৰ খোৱা অসমীয়া আৰু সেয়েহে অসমৰ কৃষকৰ সকলো দিশৰ পৰাই কল্যাণৰ বাবে বিজেপিয়ে কাম কৰিব বুলিও আশ্বাস দিলে মোদীয়ে জব কিষাণৰ কি বাত হতি হে তো ইহা কোই खार भात को कैसे भूल सकता है यहां तो हर कोई जानता है खार खुआ असमीज इसलिए हमारी सरकार यहां के चावल किसानों की खास चिंता करती है राइजे नौख चुकारिले नोई बॉय অসমীয়া প্ৰবচন মাতি মোদীয়ে সকলোকে একেলগে লৈ আগবঢ়াৰ দিলে প্ৰতিশ্ৰুতি ইয়াত কহা যাতা হে ৰাইজে নখ জোকারিলে নয় বই ইয়ানে যদি সব লোক মিলকর কাম করে তো কঠিন সে কঠিন কাম আসান হো জাতা হে নলবাড়ির জনসভাত মোদিয়ে দিলে অসমিয়াতে আকো এবার মোদি সরকার স্লোগান সারি জুন আকো এবার ভাষণৰ শেষত ঘৰে ঘৰে গৈ মোদীৰ প্ৰণাম জনাবলৈ উপস্থিত সকলোকে আহ্বান জনালে প্ৰধানমন্ত্ৰীগৰাকীয়ে আপ ঘৰ ঘৰ জানা আৰু ঘৰ ঘৰ যা কৰকে কহনা কে হামাৰে মোদীজি আয়ে থে আৰু মোদীজি নে পৰিয়াৰ কে সবকো প্ৰণাম পহুচায়া হে নলবাৰীৰ পৰা কৈলাশ ডেকা আৰু অসীম দত্তৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দুমাহৰ ভিতৰত খাৰিজ হ'ব কমলাক্ষেত্ৰে পুৰকাষ্ট আৰু ছিদ্দিক আহমেদৰ বিধায়ক পদ কৰিমগঞ্জত নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছৰ দুই নিলম্বিত বিধায়কৰ হুংকাৰ ৰকিবুল হুছেইনৰ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত তেওঁলোকৰ বিধায়ক পদ খাৰিজ হ'ব বুলিও সকিয়নি ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেল চমুকৈ ভি পি আইৰ পৰা নিলম্বিত হ'ল তিনিজন নেতা ৰাজ্যিক সমিতিৰ উপসভাপতি জিতেন শৰ্মা প্ৰচাৰ বিভাগৰ সদস্য পবিত্ৰ বড়ো আৰু সদস্য শিৱেন দাসক দল বিৰোধী কাৰ্যকলাপত লিপ্ত থকাৰ অভিযোগত নিলম্বন
অত্যধিক তাপমাত্রাক লৈ চিন্তিত নির্বাচন আয়োগ দেশৰ ভিন্ন প্ৰান্তৰত তাপমাত্রা বৃদ্ধিক লৈ আয়োগৰ বৈঠক আৰু বৈঠকত বতৰ বিজ্ঞান বিভাগ ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন বিভাগৰ বিষয়াসকলে অংশগ্ৰহণ কৰে বৈঠকত ভোট গ্ৰহণৰ সময়ত ব্যৱস্থা গ্ৰহণৰ বিষয়ে আলোচনা কৰা হয় বাক্সা ভালবাৰীৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ এনডিএ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰত 70% ভোট লাভ কৰি জয়যুক্ত হ'ব বুলি দাবী প্ৰাৰ্থীজনৰ বিজেপি চৰকাৰৰ দিনত বিটিআৰত শান্তি ঘূৰি অহা বুলি মন্তব্য জয়ন্ত বসুমতাৰী তামুলপুৰত অসম চৰকাৰ মন্ত্ৰী অশোক সিংহালৰ নিৰ্বাচনী প্ৰচাৰ 4 নম্বৰ দৰং ওদালগুৰি লোকসভা সমষ্টিত মিত্ৰজোঁটৰ প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ 4খনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত মন্ত্ৰীগৰাকী ভাগ লৈ কংগ্ৰেছক সমালোচনা কৰে ৰূপহীহাটৰ বৰকুলিত মন্ত্ৰী পীযুষ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰীজনক সংগ দিলে বিধায়ক জিতু গোস্বামীয়ে বিজেপি প্ৰাৰ্থী সুৰেশ পৰাৰ হৈ নিৰ্বাচনী প্ৰচাৰ পীযুষ হাজৰিকাৰ হেলিকপ্টাৰ চাবলৈ লাগিল হেতা ওপৰা ছত্তীশগড়ৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ব্যাপক নিৰ্বাচনী কেম্পেইন কাংকেৰত এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিলে অমিত শ্বাহে নিৰ্বাচনী প্ৰচাৰ সভাৰ সভাত কংগ্ৰেছক তীব্ৰ কটাক্ষ কেন্দ্ৰীয় গৃহমন্ত্ৰী ধৰ্মনগৰ চৰকাৰী মহাবিদ্যালয়ত ইভিএমৰ প্ৰশিক্ষণ পৰ্ব তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে হয় প্ৰশিক্ষণ পৰ্ব আৰু দুটা ভাগত বিভক্ত কৰি মুঠ 100গৰাকী ভোট গ্ৰহণ প্ৰক্ৰিয়া জড়িত কৰ্মচাৰীক প্ৰশিক্ষণ দিয়া হৈছে ধৰ্মনগৰ কংগ্ৰেছৰ সাংগঠনিক সভা উত্তৰ ত্ৰিপুৰা জিলা সদৰৰ ধৰ্মনগৰ কংগ্ৰেছ ভৱনত অনুষ্ঠিত হল সাংগঠনিক সভাখন আৰু বৈঠকত 26 এপ্ৰিলত হবলগীয়া নিৰ্বাচনৰ প্ৰচাৰ সন্দৰ্ভত আলোচনা সভাত ত্ৰিপুৰা কংগ্ৰেছৰ সভাপতিয়ে অংশগ্ৰহণ কৰে ইনাৰ মণিপুৰ লোকসভা সমষ্টিৰ 11টা বুথত পুনৰ ভোট গ্ৰহণ 19 এপ্ৰিলত অনুষ্ঠিত ভোট গ্ৰহণৰ সময়ত হৈছিল হিংসাত্মক ঘটনা 11টাকৈ বুথৰ ভোট কেন্দ্ৰত পুনৰ ভোট হৈছে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত কেৰালাত নিৰ্বাচনী প্ৰচাৰ ব্যস্ত কংগ্ৰেছ নেতা শশী থাৰুৰ নিৰ্বাচনী প্ৰচাৰৰ মাজতে নৃত্য কৰিলে তিৰুৱনন্তপুৰমৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে তিৰুৱনন্তপুৰমত নিৰ্বাচনী প্ৰচাৰ চলাই থকাৰ সময়তে সমৰ্থকৰ সৈতে নৃত্য কৰিলে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে 26 এপ্ৰিলত নিৰ্বাচন নুমলীগড়ৰ বগীঢলাত হাতীৰ বাবে বন্ধ হৈ পৰিছে গ্ৰাম্য পথ খাদ্যৰ সন্ধানত দীৰ্ঘদিন ধৰি বৃহৎ অঞ্চলটোত অৱস্থান কৰিছে হাতীৰ এটা ডাঙৰ জাকে গাঁৱৰ পথ হাতীয়ে বিচৰণ কৰি থকাত বন্ধ হৈ পৰিছে যোগাযোগ ব্যৱস্থা 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্যহস্তীয়ে টহল দি থাকে নিশা হলে গাঁৱত প্ৰৱেশ কৰি আতংকৰ সৃষ্টি কৰে কাজিৰঙাত পুনৰ পৰ্যটকৰ বাহনলৈ চোঁচা ললে গড়ে পৰ্যটক কঢ়িওৱা জিপচি বাহনলৈ চোঁচা লোৱা এই গোটেই দৃশ্য বন্দী হৈ থাকিল কেমেৰাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ ঘটনা পৰ্যটকৰ জিপচিলৈ চোঁচা টুৰিষ্ট গাইড বিকাশ ৰাউটিয়াৰ কেমেৰাত আবদ্ধ দৃশ্য গোলাঘাটত আৰক্ষীৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য পুলিবৰ আৰক্ষী নিবেশৰ চৌহদত থকা এটা পুখুৰীত ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হল মৃতদেহ মৃত আৰক্ষী কনিষ্টবলজন ৰাণা বীৰ চৌৰেন নিৰ্বাচনৰ বাবে কোকৰাঝাৰৰ পৰা গোলাঘাটলৈ আহিছিল আৰক্ষী কনিষ্টবলজন দুদিনে সন্ধানহীন হৈ আছিল ৰাণা বীৰ চৌৰেন ডিব্ৰুগড়ৰ গেনিচু গাঁৱৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য নিজ গৃহতে ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছে লোকজনৰ মৃতদেহ ঘটনা সন্দৰ্ভত মৃত লোকজনৰ পত্নীক সোধা পোছা কৰিছে আৰক্ষীয়ে ঘটনাক কেন্দ্ৰ কৰি অঞ্চলটোত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ স্বামীক হত্যাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে শিক্ষয়িত্ৰী গামগুৰিৰ অভয়পুৰীয়া গাঁৱত 2009 চনতে সংঘটিত হৈছিল এটা নৃশংস হত্যাকাণ্ড গোচৰটোত এতিয়াও কাৰাবন্দী হৈ আছে এটা হত্যাকাৰী ধৃত শিক্ষয়িত্ৰী আমগুৰিৰ বেঙেৰা মজলীয়া বিদ্যালয়ত কৰ্মৰত 11 দিনে সন্ধান নাই ৰঙিয়াৰ উদিয়ানাৰ এজন লোকৰ উদিয়ানাৰ সন্ধানহীন হৈ থকা লোকজনক লৈ চৰ্চা আলী হুছেইন বুলি চিনাক্ত ৰঙিয়া নগৰৰ ইণ্ডিয়া গেটৰ পৰা সন্ধানহীন হৈ আছে ব্যক্তিজন ক্ষুদ্ৰ ব্যৱসায়ী পেচান ৰঙিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালটোৱে তামাৰহাটৰ অসমবংগ সীমান্ত যোৱা খেলক কেন্দ্ৰ কৰি বংগত অসমৰ যুৱকক প্ৰচণ্ড মাৰপিট আনোৱাৰ হুছেইন নামৰ যুৱকজনক আক্ৰমণ কোচবিহাৰ জিলাৰ বক্সিৰহাট থানাৰ অন্তৰ্গত জয়গুৰিত প্ৰতিনিশা চলে অবৈধ যোৱা খেল আৰু অশ্লীল নৃত্যৰ পৰিভৰ্ষতে ভিৰ কৰে অসমবংগৰ একাংশ যুৱকে নুনমাটি আৰক্ষীৰ জালত গভয়ত গাড়ী চোৰ গোলাঘাটৰ উৰিয়াম ঘাটৰ পৰা হাতগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে চোৰটো তাত চোৰটোক চিনাক্ত কৰা হৈছে উজিয়ালি বুলি অসমৰ পৰা চুৰি কৰা গাড়ীবোৰ এন এছ চি এন উগ্ৰপন্থী সংগঠনৰ সদস্যক বিক্ৰী কৰা বুলি স্বীকাৰোক্তিও দিছে চোৰটোৱে যোৰহাটৰ নিমাতীঘাটত ব্ৰহ্মপুত্ৰ খহনীয়াৰ ভয়ংকৰ ৰূপ নৈ বিলীন হৈছে দুবছৰ পূৰ্বে নিমাতীঘাটত ৰূপায়ণ কৰা গঢ়া খহনীয়া প্ৰতিৰোধী জীৱ বেগ আৰু পাৰ্কোপাইন আঁচনি বাৰিষাৰ প্ৰাক্ষণতেই গঢ়া খহনীয়াই এতিয়া ভাবুকি মাতিছে অঞ্চলটোলৈ বৰপেটা ৰোডত হিমলাগুৰিত চাঞ্চল্যকৰ ঘটনা পদপথৰ দুটাকৈ কুকুৰৰ খাদ্যৰ সৈতে বিহ মিহলাই কৰা হৈছে নিধন দোষীক বিচাৰি উলিওৱাত উপযুক্ত শাস্তি দিয়াৰ দাবী কৰিছে ৰাইজে পূৰ্বে বৰপেটাত ঘটিছে অনুৰূপ ঘটনা বজালীৰ পূব বৰলাত ভয়ংকৰ দুৰ্ঘটনা তীব্ৰবেগী স্কৰ্পিঅ' বাহনে নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিল পথৰ দাঁতিতে সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰা হৈছে বাহনখনৰ 4গৰাকী আৰোহী দুৰ্ঘটনাৰ পিছতে স্থানীয় লোকে উদ্ধাৰ কৰিছিল লোককেইজনক জাগীৰোডত ৰাইজে জ্বলাই দিলে গৰু চোৰৰ দুখনকৈ বাহন কুমৈ তেতেলিয়াত গৰু চুৰিৰ সন্দেহত ৰাইজৰ বাহনত অগ্নিসংযোগ উত্তেজিত জনতাৰ খং জ্বলি ভস্মীভূত হৈছে গৰু চুৰিত ব্যৱহৃত এখন বেলিনো আৰু লগতে টাটা যোদ্ধা বাহন এখন 3 গৰু চোৰকো কৰাত্ত কৰি ৰাইজে চমজাই দিয়ে আৰক্ষী
দক্ষিণ কামরূপৰ কালাতলি বজাৰ বিধংসী অগ্নিকাণ্ড অগ্নিকাণ্ডত প্ৰায় চাৰিখন দোকান সম্পূৰ্ণৰূপে ভস্মীভূত গাড়ীৰ পাৰ্টছ গেলামালৰ দোকান চেলুন আৰু মণিহাৰী দোকানত লাগিল ভয়ংকৰ জুই অগ্নিকাণ্ডত প্ৰায় 50 লাখ টকাৰ ক্ষয়ক্ষতি হৈছে স্থানীয় লোকৰ তৎপৰতা জুই নিৰ্বাপন মঙলবৰ হিলঘাটত নিশা পথ দুৰ্ঘটনাত হিতাতে মৃত্যু এগৰাকী বাইক আৰোহীৰ নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষত গছত খুন্দা মাৰিছিল মৃত লোকজনৰ নাম উমেশ ৰাজপৰ হিলঘাট আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে চিকিৎসালয়ত প্ৰেৰণ কৰে মৃতদেহ লক্ষীমপুৰৰ তিনিঠেঙীয়া হাইমাদ্ৰাছাৰ সন্মুখত অভিভাৱকে সাব্যস্ত কৰে প্ৰতিবাদ হাইস্কুল শিক্ষান্ত আৰু হাইমাদ্ৰাছা পৰীক্ষাত বেয়া ফলাফল প্ৰদৰ্শনৰ বাবে চৰকাৰী বিদ্যালয়খনৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে বিদ্যালয়খনৰ পৰা অৱতীৰ্ণ হৈছিলে মুঠ 43 গৰাকী ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছে কেৱল 3 গৰাকী শিক্ষাৰ্থীহে তিনিচুকীয়া জিলাৰ তপোবনত চুৰি কাণ্ড গৃহস্থ নথকাৰ সুযোগতে চুৰে লুটি নিলে এনফিল্ড বাইক এখন নিৰ্বাচনী দায়িত্বৰ বাবে ঘৰখনত নাছিল কোনো লোক সমগ্ৰ দৃশ্য বন্দী চিচিটিভি কেমেৰাত ঘটনা সন্দৰ্ভত ডুমডুমা আৰক্ষী থানাত দাখিলে এজাহাৰ আন্তঃৰাষ্ট্ৰীয় ফটোগ্ৰাফাৰ নলিনী বৰুৱাৰ 94 সংখ্যক উপজাতিন তেজপুৰ বিভিন্ন অনুষ্ঠানে আয়োজন কৰিছে জন্মদিনৰ কাৰ্যসূচী 60-70 দশকতে অসম তথা ভাৰতবৰ্ষক প্ৰতিনিধিত্ব কৰি বিদেশত সন্মান বুটলি গৌৰৱ কঢ়িয়াই আনিছিলে নলিনী বৰুৱাই এতিয়ালৈকে 3 লাখৰো অধিক ফটো কেমেৰাত আবদ্ধ কৰিছে প্ৰখ্যাত ফটোগ্ৰাফাৰগৰাকীয়ে কোটিটকীয়া আঁচনিত ব্যৱহাৰ কৰা হৈছে শিশু শ্ৰমিক জাহাংগীৰ আলম নামৰ ঠিকাদাৰৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ ডবকাৰ ভেলেওগুৰি আদৰ্শ গাঁও নিৰ্মাণ কৰা পানী যোগান আঁচনিত অনিয়ম সংঘটিত কৰাৰো অভিযোগ ঠিকাদাৰজনৰ বিৰুদ্ধে নিম্নমানৰ কামৰ অভিযোগ ৰাইজৰ মহানগৰীৰ বশিষ্ঠত শিশু শ্ৰমিক উদ্ধাৰ বশিষ্ঠত আৰক্ষী থানা আৰু শিশু সুৰক্ষা গোটে ভেটাপাৰা বেলতলা অঞ্চলৰ বিভিন্ন ঠাইত অভিযান চলালে অভিযানত 13টিকৈ শিশুক উদ্ধাৰ কৰিছে শিশু শ্ৰমিকক নিয়োগ কৰিছিল গেৰেজ দোকান ৱাশ্বিং চেণ্টাৰত বৰপেটা ৰোডত ঋণৰ বোজা সহিব নোৱাৰি কৃষকে ললে চৰম পন্থা জীৱনৰ মৃত কৃষকজন 60 বছৰীয়া নূৰ আহমেদ আৰু নূৰ মহম্মদ কৃষকগৰাকীয়ে খেতি কৰাৰ বাবদ 25 লাখাধিক টকা সুদত লৈ প্ৰায় 70 বিঘা মাটিত আলু আৰু তিয়ঁহৰ খেতি কৰিছে শিৱসাগৰত সম্পূৰ্ণৰূপে বহি গৈছে নৱনিৰ্মিত দলং কোৱৰপুৰৰ মৌজাৰ শ্ৰীপুৰীয়া ঘাটত দিখৌ নদীৰ ওপৰত নতুনকৈ নিৰ্মাণ কৰি থকা এখন পকী দলঙৰ এটা অংশত সম্পূৰ্ণকৈ বহি গৈছে ত্ৰিশূল নামৰ এটা ঠিকাদাৰী প্ৰতিষ্ঠানে 17 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিছিল দলংখন বিবাহস্থলীৰ পৰা কইনাক অপহৰণৰ ঘটনা অন্ধ্ৰপ্ৰদেশৰ ৰাজামুন্দ্ৰীত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা বিয়া চলি থকাৰ সময়তে যুৱতীগৰাকীৰ চকু জলকীয়া গুৰি ছটিয়াই চোচৰাই নি অপহৰণৰ অপচেষ্টা কৰিলে এটা গুণ্ডাৰ দলে ঘটনাক দীৰ্ঘ সময় বিবাহ মণ্ডলটোত তীব্ৰ চাঞ্চল্য ইয়াৰ দ্বাৰা নিৰ্মিত ডি ফেক ভিডিঅ'ৰ বিৰুদ্ধে আইনৰ দ্বাৰস্থ হ'ব এতিয়া ৰণবীৰ সিং অভিনেতাগৰাকীয়ে সামাজিক মাধ্যমত দুষ্ট চক্ৰে ভাইৰেল কৰিছিল তেওঁৰ ভুৱা ভিডিঅ' সংশ্লিষ্ট একাউণ্টৰ গৰাকীৰ বিৰুদ্ধে আৰক্ষী থানাত গোচৰ দিছে মহাৰাষ্ট্ৰৰ নৱী মুম্বাইৰ বেলাপুৰ অঞ্চলত ভয়ংকৰ অগ্নিকাণ্ড বেলাপুৰৰ বস্তি অঞ্চলত সংঘটিত হৈছে অগ্নিকাণ্ড প্ৰাথমিক তথ্য অনুসৰি ৰন্ধা বঢ়াৰ সময়তে চিলিণ্ডাৰত বিস্ফোৰণ ঘটিছিল আৰু তাৰ ফলতে জুই সূত্ৰপাত ঘটনাস্থলীত উপস্থিত হ'ল অগ্নি নিৰ্বাপক বাহিনী জুই নিৰ্বাপন কৰে জম্মু কাশ্মীৰত শ্ৰীনগৰত এনআইএৰ অভিযান সোমবাৰে পুৱাৰে পৰা শ্ৰীনগৰৰ 9টাকৈ স্থানত চলিল অভিযান সন্ত্ৰাসবাদী কাৰ্যকলাপৰ সৈতে জড়িত থকাৰ গোচৰত শ্ৰীনগৰৰ 9টা স্থানত ৰাষ্ট্ৰীয় অনুসন্ধান সংস্থাই চলাইছে অভিযান উত্তৰ প্ৰদেশৰ পাৰ্কত অগ্নিকাণ্ডৰ বিস্তৰ ক্ষয়ক্ষতি হৈছে নয়ডা ছেক্টৰ 50 সংঘটিত অগ্নিকাণ্ড অগ্নি নিৰ্বাপক বাহিনীয়ে নিয়ন্ত্ৰণলৈ আনে জুই সংঘটিত নিৰ্বাপন কৰে যি ঘটনাত ক্ষয়ক্ষতি হোৱা নাই অৱশ্যে কোনো লোকৰ সৌভাগ্য কমে দিল্লীৰ গাজীপুৰত অগ্নিকাণ্ড ঘটনাস্থলীত লেণ্ডফিল অঞ্চলৰ পৰা নিৰ্গত হ'ল ধোঁৱা অগ্নিকাণ্ডত উৎপন্ন হোৱা গেছৰ বাবে ধোঁৱা নিৰ্গত হোৱা বুলি প্ৰকাশ কৰিলে অগ্নি নিৰ্বাপক বাহিনীয়ে ঘটনাত হতাহত হোৱা নাই সৌভাগ্যক্ৰমে কোনো লোক দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ৰাজহুৱা স্বাৰ্থজড়িত আবেদন খাৰিজ কৰিছে দিল্লী উচ্চ ন্যায়ালয়ে আদালতে আবেদনখন খাৰিজৰ লগতে আবেদনকাৰীৰ ওপৰত 72,000 টকা জৰিমনা আৰোপ কৰিছে আদালতে উচ্চ পদবীত থকা ব্যক্তিৰ বিৰুদ্ধে আৰম্ভ হোৱা বিচাৰাধীন অপৰাধমূলক গোচৰত অন্তৱৰ্তীকালীন জামিন প্ৰদান কৰিব নোৱাৰে বুলি মন্তব্য কৰিছে বিচাৰপীঠে বিআৰএছ নেত্ৰী কে কবিতাৰ জামিন আবেদনৰ শুনানিৰ ৰায় স্থগিত ৰাখিছে দিল্লীৰ ৰাজ এভিনিউ আদালতে 2 মে'ত আদালতে ঘোষণা কৰিব ৰায় আৰু দিল্লী সুৰা কেলেংকাৰী গোচৰত অভিযুক্ত বিআৰএছ নেত্ৰী কে কবিতা চিয়াচেনত প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং কোৱা হেলিকপ্টাৰ যোগে চিয়াচেনত উপস্থিত হ'ল জোৱানসকলৰ সৈতে কৰিলে মত বিনিময় প্ৰচণ্ড হিতকো নেওচি সুৰক্ষাৰ বাবে দেশৰ নিয়োজিত হৈ থকা সেনা জোৱানসকলৰ মনোবল বৃদ্ধি কৰিবলৈ চিয়াচেনত উপস্থিত ৰাজনাথ সিং লাডাখৰ চিয়াচেনৰ আকাশে বতাহে প্ৰতিধ্বনিত হ'ল ভাৰত মাতা কি জয়ধ্বনি প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ উপস্থিতিত জোৱানসকলে দিলে ভাৰত মাতা কি জয়ধ্বনি প্ৰতিৰক্ষা মন্ত্ৰীৰ সৈতে মত বিনিময় কৰিলে যাত্ৰাপথত গোধনক খাদ্য খোৱালে কেন্দ্ৰীয় মন্ত্ৰীয়ে পঞ্জাৱৰ জলন্ধৰৰ পৰা দেৰা জিলালৈকে গৈ থকা অৱস্থাতে ৰাজপথত এটা গৰু খাদ্য যোগান ধৰা দেখা গ'ল কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰক অন্ধ্ৰপ্ৰদেশৰ বিধানসভা নিৰ্বাচনক লৈ তৎপৰ কংগ্ৰেছে প্ৰকাশ কৰিলে 38 জনীয়া প্ৰাৰ্থী তালিকা 13 মে'ত এটা পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'ব ৰাজ্যখনৰ বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব 4 জুনত ভোট গণনা হ'ব বিধানসভা নিৰ্বাচনত জম্মু শ্ৰীনগৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ ভূমিস্খলন পাহাৰৰ মাটি খহিলে লগতে শিল প্ৰকাণ্ড খহি আহিল কেমেৰাত বন্দী হৈছে ভূমিস্খলনৰ শিহৰণকাৰী দৃশ্য ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰতে হৈছে ভূমিস্খলন দ্বিতীয়বাৰৰ বাবে মালদ্বীপৰ ৰাষ্ট্ৰপতি নিৰ্বাচিত হৈছে মহম্মদ মুজু দ্বীপৰাষ্ট্ৰখনৰ শাসকীয় দল তথা মহম্মদ মুজুৰ দল পিপলছ নেশ্যনেল কংগ্ৰেছে দেশখনৰ সংসদীয় নিৰ্বাচনত 60 আসনতকৈ অধিক আসন জয় কৰি সংখ্যাগৰিষ্ঠতা লাভ কৰিছে 93খন আসনযুক্ত মালদ্বীপ সংসদৰ 2/3 আসন লাভ কৰিছে মুজুৰ দলে মহাৰাষ্ট্ৰ পুনে চহৰত অগ্নিকাণ্ড এটা 3 মহলীয়া অট্টালিকাত লাগিল জুই অট্টালিকাটোৰ তলত থকা এখন গেলামালৰ দোকানৰ পৰা সূত্ৰপাত জুইৰ
অগ্নিকাণ্ডত অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে দীৰ্ঘ সময়ৰ যুঁজ পাকৰ অন্তত আইপিএলৰ এখন ৰোমাঞ্চকৰ খেলত ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰ বিৰুদ্ধে কলকাতা নাইট ৰাইডাৰ্ছে এক ৰাণৰ জয়লাভ কৰিছে আন এখন খেলত পাঞ্জাব কিংছৰ বিৰুদ্ধে গুজৰাট টাইটেন্ছৰ জয় তিনি উইকেটত জয়লাভ কৰিলে সোমবাৰে আইপিএলত ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে মুম্বাই ইণ্ডিয়ানছৰ খেল পইণ্টৰ তালিকাত শীৰ্ষত স্থানত আছে ৰাজস্থান ৰয়েলছ অৰেঞ্জ কেপৰ তালিকাত তৃতীয় স্থানত থকা ৰিয়ান পৰাগক লৈ যথেষ্ট আশাবাদী এই গোটেই টুৰ্ণামেণ্টত বিএছটিৰ ফুল কুমাৰীলৈ গৌৰৱ কঢ়িয়ালে দুই ছাত্ৰই সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত কাঠমিস্ত্ৰীৰ পুত্ৰ কুণাল নন্দীয়ে 85% নম্বৰ আৰু দুই নম্বৰ বিষ্ণুপুৰৰ কৃষকৰ সন্তান পুৰাণ কুমাৰ বিশ্বাসে 84% নম্বৰ লাভ কৰি সুখ্যাতিৰে উত্তীৰ্ণ হৈছে দায়িত্ব আৰু অভাৱ অনাতন নেওচি দুই ছাত্ৰৰ সফলতাত সুখী অঞ্চলবাসী